এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং নিউজ কিয়নো ৰাজ্যৰ চৌদিশে চলিছে ৰাজনীতিৰ গৰম বতাহ আৰু তাৰ মাজতে এবাৰ কোনো এক অখ্যাত সংগঠনে জনাইছে ভূত বৰ্জনৰ আহ্বান কিয়নো ৰাজ্যৰ চৌদিশে যিহেতু ৰাজনীতিৰ গৰম বতাহ চলিছে আৰু তাৰ মাজতে এবাৰ কোনো এক অখ্যাত সংগঠনে আহ্বান জনাইছে ভূত বৰ্জনৰ বাবে এক বিগ ব্রেকিং নিউজ জনাই আছো রাইজৰ সৌদিখে চলিছে ৰাজনীতিৰ গৰম বতাহ আৰু তাৰ মাজতে এইবাৰ কোনো এক অখ্যাত সংগঠনে জনাইছে ভূত বৰ্জনৰ আহ্বান কিয়নো রাইজৰ সৌদিখে যিহেতু ৰাজনীতিৰ গৰম বতাহ চলিছে আৰু তাৰ মাজতে এইবাৰ কোনো এক অখ্যাত সংগঠনে আহ্বান জনাইছে ভূত বৰ্জনৰ বাবে ফুটে খেদিছে জনতাক ফুটে লম্ভিছে ভূতক জনতাৰ মাজত মই লম্ভিব নিদিওঁ এইবাৰ ভূত বৰ্জন যদিহে জনতাই নামানে তেতিয়া তেতিয়া মই সিহঁতৰ গতিক ৰুষ কৰিম পিয়াজ এটা লৈ আছোন পিয়াজ নাই হা ক'ত যাও চাবি কিন্তু চাবি তই যদি উৎপাত কৰি তোৰ হাত ভৰি ভাগে মই তোক আৰু দিম মই মছলা সেইফালে ক'ত গৈছ হে ইউ মানে মোক জ্বলাই আছে এজনীয়েতো জ্বলাইছেই ইউ জ্বলাইছে ইহঁত দুইটাক পিছে বৰণে ভূতটো কাক দিলে ভূত কাক দিলো নিদিলো এইবোৰ ক'ব নাপায় দেই কিয় ভূত কাক দিছোঁ এতিয়াই যদি গম পায় যদি মই দিয়া চৰকাৰখন নিজিকে তেতিয়াহ'লে চৰকাৰী সা সুবিধা দেখোন মই নাপামেই যোনে জিকে তাকেই ভূত দিছোঁ বুলি ক'ম বাপ অঁ হয় দিয়া ঠিকেই কৈছা নোকোৱাই ভাল এইবাৰ কি হৈছে জানা মোৰ ঘৰটো ভাঙা চিঙা ঘৰ এটা বিচাৰি যাওঁতে এজনেতো কৈয়ে দিলে আমাৰ দলক ভূত দিছ নেকি বুলি মনটো বৰ বেয়া লাগি গ'ল জাননে আজি তোমাৰ কিয় দেৰি হ'ল মা ভূত দিব গৈছে যে সেইকাৰণে দেৰি হ'ল ঐ তই ইয়াত কি কৰি আছ তাহাঁতে নেকি মই খালি আছো আৰে ইয়াৰ দেখিছোঁ লঠুৱা লঠুৱা কথা ব'ল আজি তোক মই ঘৰত দি আছো গোটেইটো একেবাৰে বাপেকৰ নিচিনা জানানে আহি পাইছোহে খাওঁ খাওঁ আৰম্ভ হ'লেই হেৰি আপুনি এনেই ভয়তে ভোট দিবলৈ নগ'ল শইকীয়া বৰাহঁতেতো ভোট দি আহিলে ময়ো ভোট দি ভাল কামেই কৰিলোঁ বুজিছে আমি ভোট দিওঁ বা নিদিওঁ কোনোবা এজনতো মন্ত্ৰী এম এল এ হ'বই হেৰি আপুনি একো নামাতে যে কি হ'ল ইমান সময় বাহিৰত চুপতি মাৰি আমনি লগা নাই এতিয়া মোৰ লগত চুপতি মাৰিবলৈ আহিছা মই কিবা তালৈ এনেই গৈছিলোঁ নেকি সেইটোতো মই কোৱা নাই আজিকালি দেশৰ পৰিস্থিতি এনেও বেয়া তাতে আকৌ হ'ব হ'ব মইতো এইখন ঘৰৰ চাকৰণীহে তুমি যদি চাকৰণীয়ে হোৱা তেতিয়াহ'লে ইমান সময়ৰ পৰা মই এই চব্জিবোৰ কাটিলোঁ কিয়
খবর আজি এক অখ্যাত সংগঠনে রাইজক ভূত পর্যটনের আহ্বান জানাইছিল। কিন্তু তার পিছতো রাইজর বিভিন্ন ভূতগ্রহণ কেন্দ্র চলি আছে ভূতগ্রহণ। অবশ্যই কিছু ভূত কেন্দ্র আংশিকভাবে ভূতগ্রহণ হয়ে থাকা দেখবলে পয়া গেছে। প্রশাসনে নিরাপত্তার খাতির সকলবর ভূতগ্রহণ কেন্দ্র সমূহ সেনা আর অর্ধসামরিক বাহিনীক নিয়োগ করা দেখবলে পয়া গেছে। এই মুহূর্তে কোনো ঠাইত অপ্রীতিকর ঘটনা সংঘটিত হওয়ার তথ্য লাভ করা হওয়া নাই। পুনের জানাইছো এটা গুরুত্বপূর্ণ খবর, কেন আজি এক অখ্যাত সংগঠনে যেহেতু রাইজক ভূত পর্যটনের আহ্বান জানাইছিল, কিন্তু তার পাছতো রাইজর বিভিন্ন ভূতগ্রহণ কেন্দ্র চলি আছে ভূতগ্রহণ। অবশ্যই কিছু ভূত কেন্দ্র আংশিকভাবে ভূতগ্রহণ হয়ে থাকা দেখবলে পয়া গেছে। প্রশাসনে নিরাপত্তার খাতির সকলবর ভূতগ্রহণ কেন্দ্র সমূহ সেনা আর অর্ধসামরিক বাহিনীক নিয়োগ করা পরিলক্ষিত হয়েছে। কোনোবা সংগঠনে বন্ধ দিছে ভোটৰ দিনাখন, নেচাওয়ে নেকি ভোট দিবলৈ? শান্তি নাই আৰু এইবোৰো মানে কি কি যে নিউজবোৰ দি থাকিব, মোৰটোৱে গৰম উঠি আহে। বৰুৱা বোলো, অ বৰুৱা, অই ভূতটো দি আহিলেগৈ নে নাই? আপুনি চাগে ভূত দি ৰাতিপুৱা আজৰি হৈ আছে। নাই, আহক আহক আহক, বহি আহক। পিছে ভূতটো আপুনি দিলে নে নাই? ভূত এই ভূত দিনো কি হ'ব, হে কওকচোন। এই দিনৰ দিনটো লাইন পাতি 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 গৈ গৈ ভূতটো আমি কষ্ট কৰি দিম। কোনোবাই হ'ব ৰজা, হে মন্ত্ৰী, এম এল এ, আমাৰ কিডাল হ'ব? দেখিছে নহয় এতিয়া বজাৰত বস্তুৰ যি জুই চাই দাম, হে চিন্তাই লাগে বজাৰলৈ যাওঁ বুলি ক'লে। হেৰি নহয়, তাতে আকৌ আজি এই কোনোবা সংগঠন এটাই বন্ধ দিছে, হে এতিয়া কওক, ভোট দিবলৈ গ'লেও বিপদ, আকৌ নগ'লেও বিপদ। সেই তাকে চিন্তা কৰি কৰি ঘৰতে আছোঁ আৰু। ৰ'ব ৰ'ব, অলপ পিছত সকলো গম পাব। পিছে সেই বৰুৱানে ভোটটো দিলে নে নাই? কিনো ক'ব বুজিছে, ইমান মানা কৰিলোঁ, বোলো নালাগে যাব নালাগে যাব, এই সংগঠনবোৰে বন্ধ দি আছে, হঠাৎ যদি ক'ৰবাত কিবা এটা ঘটি যায় হে কি হ'ব কওকচোন। পিছে আপুনি যে ইমানকৈ কথাটো সুধি আছে, ক'ৰবাত কিবা ঘটিল নেকি? জ্বৰটোতো তাতেই বৰুৱা। মানে এই বেমাৰটোতো তাতেই বৰুৱা। এই হিন্দী দেখাৰ কথা আছে নহয় বোলে, ছাতি কালা তো জ' খায়গা ও ভি পস্তায়গা, আৰু জ' নেহি খায়গা ও ভি পস্তায়গা। এতিয়া সেই মোৰ অৱস্থাও সেই সেনেকুৱাই যেন লাগিছে। এই যে কথাবোৰ যে আপুনি পাক লগাই লগাই কৈ আছে, কথাবোৰ আপুনি খোলা খুলিকে নকয় কিয় হে?
মই কোন চিনি পোৱা নাই চাগে তহঁতে এই আমাৰ বছ কিন্তু বহুত সাংঘাতিক ঐ তহঁতে আঁঠু কাৰ ভূত দিছ যদি আঁঠু কাৰ নাই দাদা মই যোৱা নাই নহয় দাদা তুমি নাই নাই দাদা মই যোৱা নাই নহয় দাদা বিশ্বাস কৰক মই যোৱা নাই দাদা চুপ একো ক'ব নালাগে টিভিত দেখা নাই নেকি নাই দাদা টিভিত চোৱা নাই নহয় আজিকালি দেখোন চব মোবাইলতে পায় মুঠতে ক তহঁতে ভূত দিলি নে নাই এ দাদা কিনো ক'ব টকা কেইটামান পকেটত গুজি দিলে আৰু ৰাতিৰ খৰচাটো আপোনাৰ কি সকলোকে কৈ দিবি যিজনে ভূত দিব সেইজনেই মোক আঁঠু কাঢ়ি সেৱা কৰিব লাগিব চল কেইটামান টকাৰ কাৰণে তহঁতে তহঁতৰ কি এইটো কি বিবেক তহঁতৰ কি বিবেক বুদ্ধি নাই বছ ইহঁতক লগাই দিওঁ নেকি ইহঁতক মাৰিনো কি হ'ব চালা ফুল চিষ্টেমটোৱে বেয়াকে শুন সকলোকে কৈ দিবি ভোট দিয়াটো আমাৰ গণতান্ত্ৰিক অধিকাৰ কিন্তু সেইবুলি যাকে তাকে ভোট দিবি সেইটো কিন্তু আমি নিবিচাৰোঁ আৰু কেইটামান টকাৰ লোভত তহঁতে নিজৰ বিবেক বুদ্ধিৰে ভোট দিবি সেইবাবে আমি যুঁজিছোঁ গতিকে আমাক সকলোৱে সহযোগ কৰা নহ'লে এইটো দেখিছ এইটো কি সি কিন্তু কাৰো কথা নুশুনে সি নিজকহে চিনি পায় নিজক সি কেতিয়াবা মালিককো নেৰে হেৰি শইকীয়া এইবোৰনো আপুনি কি কৈছে হে হেৰি বৰুৱা এই ৰ'ব ৰ'ব অকল সিমানে নহয় সেই গাঁওখনৰ গোটেই সেই চি আৰ পি এফ আৰ্মীয়ে সেই ভূত নীতিয়ে মানুহ বিচাৰি ফুৰিছে সেইবোৰ আপোনাক কোনে ক'লে এই আমাৰ গাঁৱৰ সেই গজেনেহে ক'লে গজেনে ক'লে এতিয়া মই কি কৰোঁ হে এৰা কি কৰিবা হেৰি শইকীয়া কি কৰা যায় হে এতিয়া কি কৰে মানে বৰুৱা সেই অকণমান সাৱধানেহে থাকক ময়ো চেক বুজি পেলাই ঘৰলৈ যাওঁ মইতো দি থৈ আহিছো মইতো বাচি গৈছো আপোনাৰ কাৰণেহে মই আহিছো মইহে জানিছো মোৰ বুকুত কেনেকে ধপধপাই আছে ভাল বুদ্ধি এটা দিছো ৰব কথাই কি কৰিম চিয়াহি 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 আনো প্ৰশ্ন নকৰিব চিয়াহি লৈ আনো চিয়াহি নাই আৰ্মি যদি হয় তেতিয়াহ'লে আপোনাৰ কি হ'ব বৰুৱা
আপনার লগতে মুকু দিব নেকি কিবা পালি রব এরি মই মুকেরি কলৈ যায় হে রবছন হে কথা ক মু দেহা নি অবস্থা দি আহিছে এ আমি পিটন খাব পালে আর কি হব মু কৃষ্ণ কৃষ্ণ হে বৰুৱানী জলদি আনক আনা হে কি আনা জলদি আনক পলমে আনে নেছি আহি আনে জি আনা আনা সোনকালে আনা নহলে মোৰ বুকুখন ধপ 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 ইয়াতে ৰখিছে আপোনাৰ ঘৰ ফেলে আহিছে যেন পাইছোঁ সেই ফেলে আহিছে কেইটা আহিছে কেইটা মানে আৰ্মি কি অকলে আহিব নেকি অ তাকেতো ভাবিছোঁ মৌ মাখি এপাল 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 মোৰ পুৰা বুকু কঁপি গৈছে বুজিছে বৰুৱানী বৰে কি কৈছে জলদি কৈ নাহা কিয় হে জলদি দিয়ক আঙুলিটো দিয়ক আঙুলিটো দিয়ক আঙুলি আঙুলি এই ফেলে সেই ফেলে নহয় এই ফেলে আহক এই ফেলে আহক এই বৰুৱানী জলদি আহক বৰুৱানী এতিয়াহে গাড়ীখন বেয়া হ'ব পাৰেনে এইখিনি সময়ত জলদি আহক হে পালে পালে সোনকালে কৰক কি কৰে সোনকালে কৰক এই জোৰে ফুকক জোৰে ফুকক আঙুলি দি দিয়ক আঙুলি দিয়ক ভালকৈ দিয়ক একদম ডাঠকে দিয়ক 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 ফুকি দিয়ক ফুকি দিয়ক ফুকি দিয়ক ফুকাহে এই জোৰে ফুকা তোমাৰো কিবা হেৰি আহিছে নেকি আপুনি এটা কাম কৰক হা অকণমান আগবাঢ়ি গৈ চাই আহকচোন কোনখিনি যাওকচোন যাওক তেতিয়াহ'লে হেই বৰুৱা মই গৈ থাকোঁ আৰু হা তাৰমানে যাবগৈ হয় যাওঁগৈ দিন কালটো ধুনীয়া হওঁ গতিকে ঠিক আছে যাওক নহ'লে গৈ থাকোঁ মোৰ কাম অলপ আছে ভিতৰত দেখিছে নহয় মই গৈ থাকোঁ যাওক যাওক দিয়ক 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 নমস্কাৰ মোৰ নাম ৰাজেশ মই কালিয়ে ভনীজনীৰ ঘৰলৈ গৈছিলোঁ ঘূৰি আহোঁতে আপোনালোকৰ এই আগতে তিনিআলিটোতে মোৰ বাইকখন গৰু এটাৰ লগত খুন্দা খাই পৰি থাকিলে বাইকখনো বেয়া হ'ল আৰু মই ভৰিটো বৰ বেয়াকৈ কষ্ট পালোঁ কি ক'লা বাইকৰ পৰা পৰিলা হয় আপোনালোকৰ এই ওচৰত হস্পিটেলো নাই ইপিনে এই সংগঠনবোৰে দিছে জনতাৰ কাৰ্ফিউ পুলিচ মিলিটেৰী ৰাস্তাত ঘূৰিয়ে ফুৰিছে ইপিনে বাইকখনো বেয়াকৈ বেয়া হ'ল ভৰিটো কষ্ট পালোঁ ৰাতিটো মই কেনেকৈ যাওঁ কওক
সেইটো কাৰণে ভাবিছোঁ নিশাটো আপোনালোকৰ ঘৰতে কটাব পাৰিলে বৰ ভাল পাম। কি ক'লা, ৰাতিটো থাকিব বিচাৰিছা? চাওক, এই ইয়াৰ পৰা যাবলৈ মানে মোৰ ঘৰলৈ প্ৰায় 40-50 কিলোমিটাৰ দূৰ হয়। এই সিপিনে বাইকখনো বেয়া হ'ল, আন্ধাৰো হ'ল, যাওঁ কেনেকৈ কওকচোন। গতিকে নিশাটো যদি আপোনালোকৰ ঘৰতে আশ্ৰয় দিয়ে বৰ ভাল পাম। নাই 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 নাই, আমি ইমান ৰিস্ক ল'ব নিবিচাৰোঁ হে। চাওক চাওক, এই খোৱা বোৱাৰ কাৰণে আপোনাক একো চিন্তা কৰিব নালাগে, মাথোৰ নিশাটো মোক আপোনালোকৰ ঘৰত কটাব দিলেই হ'ল। এক মিনিট। হেৰি বৰুৱা, মই ভাবিছোঁ এই সি জানে নেকি? হেৰি, মোৰো সন্দেহ হৈছে, বুজিছেনে? দেখিছেনে নাই, মটৰ চাইকেল লৈ আহিছে, হে, লগত কঁকালত সেইটো বেগো আছে। হেৰি, বেগটোত যদি তাতে আকৌ ৰাতিটো মোৰ ঘৰত থাকিবলৈ বিচাৰিছে। হেৰি বৰুৱা, এইটো তাৰ এটা চলনাহে, বুজিছে? এটা চলনা, ৰাতিটো যদি থাকিব পাৰে কেনেবাকে, আপোনাক ৰাতিটোৰ ভিতৰতে তোমাক থাকিব দিবলৈ নোৱাৰিব মানে? নোৱাৰিম মানে, মানে ৰাতিটো থাকিব নোৱাৰিবা? কিয়? মানে এই বিছনা নাই, বুজিছা? মোৰ ঘৰত থাকিবলৈ বিচনা নাই। চাওক, মোক বিচনা পাতি একো নালাগে, মাথো আপোনালোকৰ ঘৰত থাকিবলৈ দিলেই হ'ল। মানে মোৰ ঘৰত তাৰমানে সেই দুজনীকৈ গাভৰু ছোৱালী আছে, গাভৰু ছোৱালী থকাৰ পিছত আৰু তোমাক আৰু নোৱাৰিম, বুজিছা? তোমাক আৰু থাকিবলৈ দিব নোৱাৰিম। হেৰি, আপুনি মোক কি বুলি ভাবিছে হে, যে মই আপোনালোকৰ সেই গাভৰু ছোৱালীকেইজনী চাবলৈ আহিছোঁ নেকি? নাই নাই, কিন্তু তেনেহ'লে আপুনি কিয় আপোনাৰ সেই ঘৰত থকা গাভৰু ছোৱালীকেইজনী অজুহাত দেখাইছে? আপুনি কি মোক ইমান চৰিত্ৰহীন বুলি ভাবিছে নেকি? মানে বোপা, তুমি কথাষাৰ বুজা নাই। কি হৈছে ইয়াত, কিবা হৈছে নেকি? নাই হে, এওঁ দেখোন গ'লেই গৈ। তুমি যে গাঁৱৰ মেলে মিটিঙে দিনটো ঘূৰি ফুৰা, তাতকৈ তুমি আমাৰ ইয়াৰ সেই পঢ়া শুনাত অলপ নজৰটো দিবা, বুজিছা? এনেকে আৰুতো নহয়, সৰ্বনাশ হৈ গ'ল নহয়। সৰ্বনাশ সেইডাল আহি পাইছে নহয় আকৌ। তাৰমানে ভূত দিলে যে আঙুলি কাটিম বুলি কৈছিলে কিয় চিন্তা কৰিছা? মই দিয়া নাই নহয় ভূত, গতিকে চিন্তা কি হ'ব? আপুনিতো বাকিলে ক'ত যোৱা? মানে ভিতৰলৈ, ল'ৰাটোক ভাত দি আহিছে। লাইন লাইন হোৱা, সকলোৱে লাইন হোৱা, ৰেলগাড়ীৰ দৰে চক চক চক। ভূত দিলি নে নাই? হেয়া বৰুৱা, মই কোৱা নাছিলো নে আঙুলি কটা যাব এতিয়া? তাৰমানে সকলোৱে ভূত দিলে? মোৰ নাকটো বহুত চুটি, চুটি হ'লেও কিন্তু মই বহুত দূৰলৈ শূন্য পাওঁ। মানে হেৰি কথাটো, এই একো ক'ব নালাগে, ক'ব ই ক'ব ই ক'ব এতিয়া ক'ব
ভূত দিলি নে নাই আঙুলি দেখা ঐ স্যার ঐ আঙুলি দেখাব ন আঙু নহয় স্যার আঙুলি দেখা ঐ সকি জাল লগাই দেখা আঙুলি নে দেখালে মরিবি আঙুলি দেখা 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 সালা কি বাসি চলবে হয় বাসিলি আঙুলি দেখা আঙুলি আঙুলি দেখা আঙুলি দেখা দেখা নে না আঙুলি দেখা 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 আরে আরে ইউ বাসি গল বে হ্যাঁ ইউ বাসি গল ইউ বাসি গল বে ওই তোহতে কি পিস্তলত গুলি ভরব নাছিল নেকি আই মানে মানে বস পাহৰি গলো সালা তোহতৰ কাম নাই আৰু ন বিশেষকৈ মই নাৰীক সন্মান কৰো গতিকে সকলোৱে নাৰীক মৰ্যাদা দিব লাগে কিন্তু সালা সমাজত হত্যা ধৰ্ষণ সদায় ঘটি থাকে শুন ভোটদান আমাৰ গণতান্ত্ৰিক অধিকাৰ আৰু কৰ্তব্য গতিকে আমি সকলোৱে বিবেকেৰে ভোট দিয়াটো উচিত সেয়েহে মই মানে ক'বলৈ বিচাৰিছিলোঁ এতিয়া আৰু একো নুসুধো এতিয়া মই ভোট দিলোঁ নে নাই